হ্যালো এণ্ড ৱেলকাম টু ডিফেন্স জিকে ইউটিউব চেনেল। সো বন্ধু বান্ধৱীসকল, এইটো আসাম এক্সাম জিকে সিরিজৰ 28 নম্বৰ পাঠ হয়। ইয়াৰ আগতে ইতিমধ্যে মই 27টা পাঠ আপলোড কৰিছোঁ। আপুনি যদি চোৱা নাই, ভিডিঅ'ৰ প্লে'লিষ্টত গ'লেই পাব আৰু তাৰে পৰা চাই ল'ব। আজি আছে 10টা কুৱেশ্যন। এই 10টা কুৱেশ্যন অসমত যিসকল পৰীক্ষা হৈ আছে বা আহি আছে, সকলোবোৰ পৰীক্ষাৰ বাবে বহুত বহুত ইম্পৰ্টেণ্ট। সো ফ্ৰেণ্ডছ, তেতিয়াহ'লে দেৰি নকৰি আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টো। আজিৰ প্ৰথমটো প্ৰশ্ন দিয়া আছে, ভাৰতৰ স্কটলেণ্ড বুলি কাক কোৱা হয়। অপশ্যন দিয়া আছে শ্বিলং, গুৱাহাটী, তেজপুৰ, দিল্লী। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, ভাৰতৰ স্কটলেণ্ড বুলি জনা যায় শ্বিলঙক। কুৱেশ্যন নম্বৰ টু দিয়া আছে, চিমেণ্ট কাৰখানা ক'ত আছে, মানে অসমৰ চিমেণ্ট কাৰখানা ক'ত আছে। অপশ্যন দিয়া আছে বকাখাট, বকাজানত, শিলভেটাত, কয়লাজানত। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, অসমৰ বকাজানত আছে চিমেণ্ট কাৰখানা। কুৱেশ্যন নম্বৰ থ্ৰী দিয়া আছে, এলুমিনিয়ামৰ সাজ বাচন প্ৰস্তুত কৰা কাৰখানা আছে, ডেছ দিয়া আছে বঙাইগাঁৱত আছে, গুৱাহাটীত, তিনিচুকীয়াত, নলবাৰীত। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, এলুমিনিয়ামৰ সাজ বাচন প্ৰস্তুত কৰা কাৰখানা আছে বঙাইগাঁৱত। কুৱেশ্যন নম্বৰ ফ'ৰ দিয়া আছে, তলৰ কণখন বড়োলেণ্ড জনজাতীয় স্বায়ত্তশাসিত জিলা নহয়, ওদালগুৰি হয়, বাক্সা হয়, চিৰাং হয়, ইয়াৰে শিৱসাগৰটো নহয়। অপশ্যন নম্বৰ ডি হ'ব ইয়াৰ কাৰেক্ট এনচাৰ। কুৱেশ্যন নম্বৰ ফাইভ দিয়া আছে, অসমৰ বিধানসভাৰ মুঠ আসনৰ সংখ্যা কিমান, 126, 128, 130, 135। গতিকে অসমৰ বিধানসভাৰ মুঠ আসনৰ সংখ্যা হ'ল 126। অপশ্যন নম্বৰ এ হ'ব কাৰেক্ট এনচাৰ। এতিয়া আহিছোঁ 6 নম্বৰ। সো বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট, আপুনি যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, নতুন চাই আছে, গতিকে ছাবস্ক্ৰাইব কৰি লওক আৰু ঘণ্টি বটনটো বজাই দিয়ক, যাতে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত পায়। আৰু যদি ভিডিঅ'টো ভাল লাগিছে, প্লিজ এটা লাইক কৰি দিয়ক, বেছি নহয় এটা লাইক কৰি দিয়ক, বেছি নহয় আপোনালোকৰ পৰা 150টা লাইক বিচাৰিছোঁ, অতি কম সময়ৰ ভিতৰত কৰি দিয়ক। সো এতিয়া কুৱেশ্যন নম্বৰ 6 দিয়া আছে, একেবাৰে উৰিব নোৱাৰা চৰাইবিধৰ নাম কি। অপশ্যন দি আছে ইমু, উলফিয়া, উৎপক্ষী, কেংগাৰু। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, ইমু হ'ব ইয়াৰ কাৰেক্ট এনচাৰ। কুৱেশ্যন নম্বৰ ছেভেন দি আছে, ককাদেউতাৰ হাৰ গ্ৰন্থখন কঞ্জন সাহিত্যিকে ৰচনা কৰিছিল। অপশ্যন দি আছে ভৱেন্দ্ৰনাথ শইকীয়া, নৱকান্ত বৰুৱা, অৰুণ শৰ্মা, হীৰেণ গোহাঁই। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, নৱকান্ত বৰুৱা হ'ব ইয়াৰ কাৰেক্ট এনচাৰ। কুৱেশ্যন নম্বৰ এইট দিয়া আছে, অসমৰ জনজাতীয় জীৱনৰ ওপৰত লিখা প্ৰথমখন উপন্যাসৰ নাম কি। অপশ্যন দিয়া আছে মিৰি জীয়ৰী, শকুন্তলা, ৰামনৱমী, সুৰভি। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, মিৰি জীয়ৰী হ'ব ইয়াৰ শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ নাইন দিয়া আছে, অসমৰ প্ৰথমখন ৰাষ্ট্ৰীয় উদ্যানৰ নাম কি। একেবাৰে চিম্পুল প্ৰশ্ন, মানস ৰাষ্ট্ৰীয় উদ্যান, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, নামেৰি ৰাষ্ট্ৰীয় উদ্যান, এটাও নহয়। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি হ'ব ইয়াৰ কাৰেক্ট এনচাৰ, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। কুৱেশ্যন নম্বৰ টেন দিয়া আছে, নামদাং নৈৰ ওপৰত কোনজন ৰজাই শিলৰ শাক নিৰ্মাণ কৰিছিল। অপশ্যন দিয়া আছে প্ৰতাপ সিংহ, ৰুদ্ৰসিংহ, লক্ষ্মী সিংহ, গদাধৰ সিংহ। সো ফ্ৰেণ্ডছসকল, এই কুৱেশ্যনটো আপোনালোকৰ বাবে, যিয়ে প্ৰথমে ভালদৰে কমেণ্ট কৰি জনাব পাৰিব তেওঁৰ এনচাৰটো মই প্ৰিণ্ট কৰি দিম, আৰু যদি নোৱাৰে নেক্সট ভিডিঅ' চালে কুৱেশ্যনটো পাই যাব, এনচাৰটো পাই যাব। গতিকে আজি 10টা কুৱেশ্যন শেষ হৈ গ'ল, গতিকে পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই।